আপোনালোকৰ মাজলৈ লৈ আহিছো আকৌ এটি ডাঙৰ খবৰ। হয় প্ৰিয় বন্ধু-বান্ধৱীসকল, আপোনালোকৰ মাজত লৈ আহিছো এটা ডাঙৰ খবৰ। এইকেইদিনতে বিশেষভাৱে ভাইৰেল হৈ আছে একপি ফটো, আৰু সেই ফটোকপি হৈছে শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী আৰু সাংসদ গৌৰৱ গগৈ। সাংসদ গৌৰৱ গগৈয়ে শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীৰ ওচৰত বিশেষভাৱে সেৱা গ্ৰহণ কৰা একপি ফটোৱে সামাজিক মাধ্যমত তোলপাৰ লগাইছে। এই ফটোকপিৰ ওপৰত আজি মুখ খুলিছে শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীয়ে। পীতাম্বৰ দেৱগোস্বামীয়ে প্ৰকৃতাৰ্থত কি কৈছিল, সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকৰ ওচৰত আগবঢ়াব খুজিছোঁ। আৰু ভিডিঅ'টিৰ ওচৰলৈ যোৱাৰ আগতে আপোনালোকক ক'ব বিচাৰিছোঁ যে আপুনি যদি নতুনকৈ মোৰ চেনেলটোত আজি ভিজিট কৰিছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব। তেনেহ'লে আহকচোন বন্ধু বান্ধৱীসকল, ভিডিঅ'টিৰ মাজলৈ যাওঁ। সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে, সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ। কাৰণ আমাৰ নিজৰ ফেচবুক নাই, ফেচবুক থকা শুভাকাংক্ষীসকল আমাক জনাইছে যে কোনোবা জিকিব, কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে। আমি এই কথাটো কেতিয়াও পোৱা নাই। অলপতে সেইদিনাখন আমাৰ গৰু গগৈ ডাঙৰীয়া গৈছিল খৈলাপানীৰ প্ৰিয়কৰ সত্ৰলৈ আৰু মাজুলীলৈ গৈছে, তেখেতক আমি আশীৰ্বাদ দিছোঁ। আমাৰ খনীয়া নিমালী যিটো পৰম্পৰা, আমি সেই নিমালী দিছোঁ। তেখেতেই নহয়, যি দলৰেই নহওক, যি গোষ্ঠীৰ নহওক, তেনেকুৱা ব্যক্তি গ'লেই আমাৰ সত্ৰৰ পৰা নিৰ্মালী দিয়া, আশীৰ্বাদ দিয়া আমাৰ পৰম্পৰা। আমি কাকো কোলাৰ বোকাৰ কৰি তেনেকৈ নাচাওঁ, সকলোকে আমি দিবই লাগিব। নিদিলেতো আমাৰ নিজৰ নৈতিক ধৰ্মটো পালন কৰা নহ'ব। গতিকে সেই অৰ্থত আমি সকলোকে সত্ৰলৈ গ'লেই আমি দিওঁ, আৰু তেখেতক সেইদিনা গৈছে আমি নিৰ্মালী দিছোঁ, আশীৰ্বাদ দিছোঁ। কোনো কাৰণতে তেখেতক ৰাজহুৱাকৈ আমি কোৱা নাই তেখেত জিকিবই, তেখেতৰ এনেকুৱা হ'ব, এনেকুৱা মন্তব্য আমি কেতিয়াও দিয়া নাই। আৰুতো আমি জ্যোতিষী নহয়। আৰু দ্বিতীয় কথা, এইটো আমাৰ সত্ৰটো ধৰ্ম নহয়, আমি তেনেকৈ কোনো একপাক্ষিক কথা ক'ব নোৱাৰোঁ। গতিকে তেনেকুৱা স্থলত কিয় এনেকুৱা ধৰণৰ কথাবিলাক প্ৰকাশ কৰা হৈছে আমাৰ নামত, গতিকে আমি অত্যন্ত দুখ পাইছোঁ যাতে এইটো কাম কোনেও নকৰে। হয়, আমি সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে, আমি সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ। কাৰণ আমাৰ নিজৰ ফেচবুক নাই, ফেচবুক থকা শুভাকাংক্ষীসকল আমাক জনাইছে যে কোনোবা জিকিব, কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে। আমি এই কথাটো কেতিয়াও পোৱা নাই। অলপতে সেইদিনাখন আমাৰ গৰু গগৈ ডাঙৰীয়া গৈছিল খৈলাপানীৰ প্ৰিয়কৰ সত্ৰলৈ আৰু মাজুলীলৈ গৈছে, তেখেতক আমি আশীৰ্বাদ দিছোঁ। আমাৰ খনীয়া নিমালী যিটো পৰম্পৰা, আমি সেই নিমালী দিছোঁ। তেখেতেই নহয়, যি দলৰেই নহওক, যি গোষ্ঠীৰেই নহওক, তেনেকুৱা ব্যক্তি গ'লেই আমাৰ সত্ৰৰ পৰা নিৰ্মালী দিয়া, আশীৰ্বাদ দিয়া আমাৰ পৰম্পৰা। আমি কাকো কোলাৰ বোকাৰ কৰি তেনেকৈ নাচাওঁ, সকলোকে আমি দিবই লাগিব। নিদিলেতো আমাৰ নিজৰ নৈতিক ধৰ্মটো পালন কৰা নহ'ব। গতিকে সেই অৰ্থত আমি সকলোকে সত্ৰলৈ গ'লেই আমি দিওঁ, আৰু তেখেতক সেইদিনা গৈছে আমি নিৰ্মালী দিছোঁ, আশীৰ্বাদ দিছোঁ। কোনো কাৰণতে তেখেতক ৰাজহুৱাকৈ আমি কোৱা নাই তেখেত জিকিবই, তেখেতৰ এনেকুৱা হ'ব, এনেকুৱা মন্তব্যটো আমি কেতিয়াও দিয়া নাই। আৰুতো আমি জ্যোতিষী নহয়। আৰু দ্বিতীয় কথা, এইটো আমাৰ সত্ৰটো ধৰ্ম নহয়, আমি তেনেকৈ কোনো একপাক্ষিক কথা ক'ব নোৱাৰোঁ। গতিকে তেনেকুৱা স্থলত কিয় এনেকুৱা ধৰণৰ কথাবিলাক প্ৰকাশ কৰা হৈছে আমাৰ নামত, গতিকে আমি অত্যন্ত দুখ পাইছোঁ যাতে এইটো কাম কোনেও নকৰে। হয়, আমি সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে, আমি সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ। কাৰণ আমাৰ নিজৰ ফেচবুক নাই, ফেচবুক থকা শুভাকাংক্ষীসকল আমাক জনাইছে যে কোনোবা জিকিব, কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে। আমি এই কথাটো কেতিয়াও পোৱা নাই।